ব্ৰেকিং নিউজ এই মুহূৰ্তত শ্বেয়াৰ বজাৰত নতুন অভিলেখ সৃষ্টি হৈছে। শ্বেয়াৰ বজাৰৰ নতুন অভিলেখ সৰ্বকালৰ সৰ্বোচ্চ স্তৰত নিফটি প্ৰথমবাৰৰ বাবে অভিলেখ সংখ্যক 24,000 অতিক্ৰম কৰিছে। 79,000 অতিক্ৰম কৰিছে সেনসেক্সে। শ্বেয়াৰ বজাৰত নতুন অভিলেখ ব্ৰেকিং নিউজ এই মুহূৰ্তত শ্বেয়াৰ বজাৰৰ সৈতে জড়িত হৈ থকা লোকসকলৰ বাবে এই মুহূৰ্তৰ ডাঙৰ খবৰ হৈছে শ্বেয়াৰ বজাৰত নতুন অভিলেখ সৰ্বকালৰ সৰ্বোচ্চ স্তৰত নিফটি সৰ্বকালৰ সৰ্বোচ্চ স্তৰত আৰু ইফালে প্ৰথমবাৰৰ বাবে অভিলেখ সংখ্যক 24,000 অতিক্ৰম কৰিছে 79,000 অতিক্ৰম কৰিছে সেনসেক্সে। এই মুহূৰ্তত আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ এডিটৰ পৰামণি এডিটৰ সৈতে আমি সংযুক্ত হৈছোঁ। পৰামণি এডিটৰ, আপোনাৰ পৰাই বিষয়ে সবিশেষ জানিম। আজি শ্বেয়াৰ বজাৰে এটা নতুন অভিলেখ স্থাপন কৰিছে। এইটো যি নিৰ্বাচনৰ সময়ত ফলাফল ঘোষণাৰ সময়ত আপোনাৰ নিশ্চয় মনত আছে যে শ্বেয়াৰ বজাৰৰ দ্ৰুত পতন ঘটিছিল। এখন অস্থিৰ চৰকাৰ হ'ব বুলি আশংকা কৰি যেতিয়া ফলাফল ঘোষণা চলি আছিল, তাৰ পাছৰ পৰা এটা কথা আপুনি লক্ষ্য কৰিব যে শ্বেয়াৰ বজাৰত আগ্ৰহ বাঢ়িছে। বিদেশী যি বিনিয়োগকাৰীসকল FIIs ফৰেন ইনষ্টিটিউচনেল ইনভেষ্টৰ্ছ আছে, তেওঁলোকৰ বহু টকা হাজাৰ কোটি টকাৰ ঘৰত দৈনিক আচলতে ফাণ্ডৰ ইনফ্ল' হৈছে, ভাৰতলৈ ধন আহিছে। একে সময়তে ডমেষ্টিক ইনভেষ্টৰ যিসকল আছে, DIIs ডমেষ্টিক ইনষ্টিটিউচনেল ইনভেষ্টৰ্ছ আছে যিসকল, তেওঁলোকৰো যথেষ্ট শ্বেয়াৰ ক্ৰয় কৰিছে আৰু ইয়ে আচলতে বজাৰখন বহু ওপৰলৈ উঠাই লৈ গৈছে। আজি নিফটি 24,000 স্পৰ্শ কৰিছে, দুবাৰকৈ আজি 24,000 ঘৰ স্পৰ্শ কৰিছে, যিটো আচলতে 22,000 আশে পাশে আছিলে ফলাফল ঘোষণাৰ সময়ত। গতিকে 22,000 মানলৈকে, মানে 22,500 এনেকুৱা পৰিসংখ্যা এটা ওচৰে পাজৰে থাকিব বুলি আশংকা কৰা। আৰু শ্বেয়াৰ বজাৰত এটা বিস্ফোৰক অভিযোগ তুলিছিল ৰাহুল গান্ধীয়ে, যি কৈছিল যে এইটো শ্বেয়াৰ বজাৰত মেনিপুলেশ্যন চলিছে, বিশেষকৈ এক্সিট পোল কেন্দ্ৰিক। আৰু তাৰ পাছত এটা আশংকা কৰিছিল যে শ্বেয়াৰ বজাৰ পতন হ'ব, কিন্তু নতুন নতুন শ্বেয়াৰ বজাৰ, আজি শ্বেয়াৰ বজাৰ নতুন নতুন ইনভেষ্টৰ্ছৰ আগমন ঘটিছে আৰু যুৱ প্ৰজন্ম নতুন প্ৰজন্ম ইনভেষ্ট কৰিছে। কিন্তু এটা কথা ঠিক যে এই মুহূৰ্তত বিনিয়োগকাৰীসকল, যিসকল বিশেষকৈ নতুন বিনিয়োগকাৰী, খুচুৰা বিনিয়োগকাৰী, ৰিটেইল বিনিয়োগকাৰী, তেওঁলোকৰ বাবে সতৰ্কতামূলক সতৰ্ক হোৱাৰ সময়, কাৰণ বজাৰ যথেষ্ট ওপৰলৈ গ'ল। এতিয়া আৰু ওপৰলৈ কিমান যাব পৰাকৈ আছে, আৰু এটা বাবুলৰ সৃষ্টি হ'ব নেকি, বাবুল ব্ৰাষ্ট হ'ব নেকি, প্ৰশ্ন এটা আছে। কিন্তু এটা কথা ঠিক যে মই যোৱা কেইদিনমানত যি ফাইনেন্সিয়েল বিত্তীয় বিশেষজ্ঞসকল বা বজাৰ বিশেষজ্ঞসকলৰ বক্তব্য শুনিছোঁ, তেওঁলোকে কৈছে যে ভাৰতৰ যি গ্ৰ'থ ষ্টৰী, বিকাশৰ যি এই গোটেই মজবুত ইয়াৰ ফাউণ্ডেশ্যন আছে বা ইয়াৰ আন্তঃগাঁথনি বৰ মজবুত, গতিকে বজাৰ আৰু ওপৰলৈ যাব। কোনো কোনো এইটো কথা কৈছে যে 80-85,000 মানে সেনসেক্স আৰু নিফটি হয়তো 25-28,000 পৰ্যন্ত যোৱাটো এটা ডাঙৰ কথা নহয়, কিন্তু তাৰ আগে আগে বজাৰ যে কেইবাবাৰো কাৰেকশ্যন হ'ব, অৰ্থাৎ কিছু বিক্ৰী হ'ব, বিক্ৰী হ'লে বজাৰ কিছু তললৈ আহিব, আকৌ ক্ৰয় হ'ব, কিন্তু কিছু ওপৰলৈ উঠিব, গতিকে তললৈ অহাৰ ওপৰলৈ উঠাৰ এই যি যাত্ৰা সেয়া অব্যাহত থাকিব। কিন্তু যি উদ্যমমুখী যাত্ৰা সেয়া আৰু কিছুদিন থাকিব, এইটো এটা নিশ্চিতভাৱে ক'ব পাৰি। কিন্তু এই মুহূৰ্তত এটা বজাৰ নিশ্চয় আজি এটা ইউফৰিক এটা অৱস্থাত আছে। আজি দেশৰ যিকেইটা ডাঙৰ কোম্পানী আছে, বিশেষকৈ লাৰ্জ কেপ কোম্পানী, তেওঁলোকে কেইবা লাখ কোটি টকা আজি তেওঁলোকৰ বজাৰ মূলধনৰ সৈতে যোৱা দুটা দিনত তেওঁলোকে যোগ কৰিছে, তেওঁলোক শক্তিশালী হৈছে, মাৰ্কেট কেপ তেওঁলোকৰ শক্তিশালী হৈছে, তাত কোনো সন্দেহ নাই। আৰু কেইবাদিনৰ পৰা আজি বজাৰত আচলতে এনেধৰণৰ এটা পৰিৱেশ দেখাই দিছিল যে 24,000 অতিক্ৰম কৰিব, আনকি 25,000 স্পৰ্শ কৰিব, এই কথাটো নিফটি বিশেষজ্ঞসকলে কৈ আছিল। আজি 24,000 অতিক্ৰম কৰিছে, দেখা যাওক। কিন্তু এইটো কথা ঠিক যে বজাৰত উঠা নমা থাকিবই, আজি 24,000 ঘৰ উঠিছে, এতিয়া বিক্ৰী হ'ব পাৰে, গতিকে তললৈ কিছু আহিব পাৰে, আকৌ কম দাম কমিলে আকৌ কিনিব, কিনাৰ লগে লগে আকৌ বাঢ়িব। বজাৰত এইটো এটা কিনা আৰু বেচাৰ লগত ইয়াৰ দাম ঊৰ্ধমুখী হোৱা আৰু নিম্নমুখী হোৱাৰ সম্পৰ্ক আছে। কিন্তু এইটো ঠিক যে নৰেন্দ্ৰ মোদীৰ চৰকাৰখন অহাৰ দিনটোতে বা আহিব বুলি ফলাফল ঘোষণা কৰি থকাৰ সময়ছোৱাতেই যি নেতিবাচক এটা পৰিৱেশৰ সৃষ্টি হৈছিল বা বজাৰত এটা আগবেলাৰ ভিতৰতে যি হতাশাজনক পৰিস্থিতিৰ সৃষ্টি হৈছিল, সেয়া সম্পূৰ্ণৰূপে তাৰ যি অতিক্ৰম কৰিলে, আৰু অতিক্ৰম কৰাই নহয় অতিক্ৰম কৰি আহি যথেষ্ট শক্তিশালী স্থিতিলৈ আহিলে। বৰ্তমান যি 23,000 অৱস্থানৰ পৰা 24,000 অৱস্থানলৈ 1,000 পইণ্টৰ যোৱা এই এটা সপ্তাহৰ ভিতৰতে, আচলতে ডেৰ সপ্তাহৰ ভিতৰতে এই উত্থান দেখিবলৈ পোৱা গ'ল। গতিকে ভাৰতৰ যি বিকাশৰ যি এই গতিধাৰা, এই গতিধাৰাক আন্তঃৰাষ্ট্ৰীয় যি বিনিয়োগকাৰীসকলেও তেওঁলোকেও সমৰ্থন জনাইছে আৰু ঘৰতে যি ঘৰুৱা বিনিয়োগকাৰী তেওঁলোকেও সমৰ্থন জনাইছে। কিন্তু এই মুহূৰ্তত বিনিয়োগকাৰী, বিশেষকৈ
নতুন আৰু যুৱ বিনিয়োগকাৰীসকলৰ বাবে এটাই কথা, কিছু সতৰ্ক হোৱা উচিত। বজাৰত ক্ৰয় হলে বিক্ৰী হবই, কাৰণ মানুহে বেচিবলৈ কিনে, কিনিছে মানে তেওঁলোকে কিছু লাভ লৈ বেচিবই, গতিকে বেচা কিনাৰ লগত যিহেতু ইয়াৰ ঊৰ্ধমুখী আৰু নিম্নমুখী সম্পৰ্ক আছে, গতিকে সতৰ্কতামূলক ব্যৱস্থা লোৱাৰ বৰ প্ৰয়োজন। কিন্তু মই কেইবাজনো বিশেষজ্ঞ কোৱা শুনিছো যে দেখিছো যে তেওঁলোকে বজাৰক লৈ আৰু অধিক ভৱিষ্যতলৈ এটা শক্তিশালী ঊৰ্ধমুখী যাত্ৰা আশা কৰিছে। 80,000 সেনসেক্সে চোৱাৰ সম্ভাৱনা তেনেকুৱা কিবা দেখিছে বা তেনেকুৱা হবগৈ? মানে চাওক, আজিৰ নিচিনা যি ব্যৱসায় হৈছে, আজিৰ নিচিনা ব্যৱসায় মানে হয় যদি বজাৰ হয় তেনেহ'লে মাত্ৰ এটা দিনৰ প্ৰতীক্ষা। মানে আজি আপোনাৰ যদি হয় যে 79,133, এই সময় এই মুহূৰ্তত 79,133 পৰা 150ৰ ভিতৰত গতি কৰি আছে, গতিকে 850 পইণ্ট সেনসেক্সৰ কাৰণে 850 পইণ্ট মানে একদম কম। 1% গ্ৰ'থ সেনসেক্সৰ কাৰণে বৰ ডাঙৰ ঘটনা নহয়। সেনসেক্সে যিকোনো সময়ত 2%লৈকে, আমি যোৱা 3-4 মাহত আমি দেখিছোঁ যে 2% পৰ্যন্ত, 1.7%, 1.6%, এনেকুৱা পাৰ্চেণ্টেজ গ্ৰ'থ আমি সেনসেক্সৰ ইতিমধ্যে দেখি আহিছো। গতিকে 1% গ্ৰ'থটো যিকোনো মুহূৰ্তত হ'ব পাৰে, আনকি কেতিয়াবা এনেকুৱা ধৰণৰ হয়, আজি যিটো বজাৰ অৱস্থাত আছে, আজি আপোনাৰ 50% বা তাৰ পাছত 65% গ্ৰ'থ আছে, গতিকে ইয়াৰ লগত আৰু যদি 1% গ্ৰ' আজিয়ে হৈ যায় ক'ব নোৱাৰি। কেতিয়াবা এনেকুৱা হয় যে বজাৰ বন্ধ হয় 3:30 বজাত, 3:30 বজাৰ আগে আগে শেষৰ 1 ঘণ্টাত বা 2 ঘণ্টাত এনেকুৱা ক্ৰয় বিক্ৰয় হয় যে সেই সময়ছোৱাত 1% আপ ডাউনচ দুইফালে হৈ যাব পাৰে। এই পৰ্যায়ত বহুতে ক্ৰয় কৰিছে, গতিকে বাই হৈ 1% তললৈ আহিব পাৰে। কিন্তু অধিক মানুহৰ সৈতে যদি আত্মবিশ্বাস আহিছে, মাৰ্কেটত যদি কনফিডেঞ্চ আহিছে, কনফিডেঞ্চে আৰু 1% ওপৰলৈ লৈ যোৱাটো বৰ ডাঙৰ কথা নহয়। মানে অৱধাৰিতখন কিন্তু এটা চাইকলজিকেল বেৰিয়াৰ বুলি কোৱা হয়, 24,000টো এটা মানসিক এটা চাপ যে 24 পালো, এই সময়তে মই বেচিম, এটা মানসিক এটা স্তৰ থাকে যে 24 মোৰ কাৰণে সৰ্বোচ্চ হাই, এইটো এটা চাইকলজিকেল বেৰিয়াৰ। ঠিক তেনেকৈ 80,000 ডেফিনেটলি নিশ্চিতভাৱে ক'ব লাগিব যে 80,000টো সেনসেক্সৰ কাৰণে এটা চাইকলজিকেল বেৰিয়াৰ, এটা মানসিকভাৱে এটা তাৰ বাধা বুলি মানুহে ধৰি ল'ব আৰু তাৰ আগে আগে বিক্ৰী কৰিবলৈ চেষ্টা কৰিব। স্পৰ্শ কৰাৰ ওচৰে পাজৰে বজাৰ কিছু তললৈ আহিব পাৰে, কিন্তু এই গতি যিটো দেখা গৈছে, ই বজাৰে 24,000 অভিলেখ গঢ়িয়ে ক্ষান্ত নহয়, ইয়াৰ ওপৰতো নতুন অভিলেখ গঢ়িব এই সম্ভাৱনা। কিন্তু আজি বজাৰত আপোনাৰ বায়াৰ্ছৰ সংখ্যা, নাম্বাৰ্ছ অফ মানে পিপুল পাৰ্টিচিপেণ্টছ, কেচ ইনফ্ল, ফৰেন ফাণ্ডৰ ইনফ্ল, ফৰেন ইনভেষ্টৰ্ছৰ কেচ ইনফ্ল আৰু ডমেষ্টিক ইনভেষ্টৰ্ছৰ ইনফ্ল, এইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা। গীতাশ্ৰী, তাৰ লগে লগে এটা কথা মনত ৰাখিব যে যোৱা কিছুদিনৰ পৰা আমাৰ মানুহবোৰে মিউচুৱেল ফাণ্ডত চিপ, মানে কি ইকুইটি চিপত, এইবোৰত ইনভেষ্ট কৰিছে। এইবোৰত ইনভেষ্ট কৰাৰ লগে লগে কি হৈছে, চিপ মান্থলি তেওঁলোকে টকা পাইছে ইনষ্টিটিউচনেল, তেওঁলোকেতো কিনিব লাগিব নহয়, আজি 46,000 টকা এই মাহত কিনিছে, মানে মিউচুৱেল ফাণ্ডে পাইছে 46,000 কোটি টকা, মিউচুৱেল ফাণ্ডেতো খুটাব লাগিব, বজাৰত কিনিব লাগিব, 46,000 কোটি টকা ক্ৰয় হ'ব মানে বজাৰত এটা মজবুতি থাকিব। নিশ্চয় নিশ্চয়, পৰামণি আদিত ধন্যবাদ জ্ঞাপন কৰিছোঁ, আমাক এইখিনি আপুনি বিস্তৃতৰূপে বুজাই জনালে। আৰু এয়া শেহতীয়া শ্বেয়াৰ বজাৰৰ খবৰ।